ফ্ৰেণ্ড গুড মৰ্ণিং ৰাতিপুৱা 10টা বাজিছে আৰু আজি পাকঘৰৰ পৰা ব্লগটো বনালোঁ মানে বনাবলৈ আহিছিলোঁ বনাম মানে কি বনাম পুৰি বনাম পুৰি চাহ তেনেকৈ খাব খাম আৰু পিছত লগ পাই আছোঁ বাৰু দিনটো কি কৰোঁ কি নকৰোঁ খাবলৈ ট্ৰাই কৰিম ঠিক আছে মাৰিয়ে আছে মায়ে তাকে মই অলপ বনাওঁ খালি ঠিক আছে লগ পাই আছোঁ অলপ পিছত বনাই কৰি লৈ খাই কৰি আজৰি হ'লোঁ চাহ তাহ খাই কৰি বজাৰলৈ যাবলৈ আহিছোঁ বজাৰ মানে এনেই অলপ ওলাই যাম আৰু এজনী বাৰ ছোৱালী খাই কৈ দে হাই আহি বজাৰলৈ যাম অকণমান ওলাই আহিছোঁ আহি লগ পাই আছোঁ ঘৰত জাষ্ট ঘৰ আহি পালোঁ ঘামি জমি অৱস্থা নোহোৱা হৈছে দেখিছে নহয় ঠিক আছে বাৰু আহি এতিয়া হাত মুখ ধুই লওঁ ফ্ৰেছ হৈ লৈ লগ পাই আছোঁ পিছফালে আহিলোঁ ডাইৰেক্ট তাতে হেৰি কৰি লওঁ আৰু ঠিক আছে দিয়ক লগ পাই আছোঁ অলপ পিছত 12টা বাজিলে 12:30 হ'ল বাৰু সময় এতিয়াহে ভাতকে বনাবলৈ আহিলোঁ সদায়নো কিমান আৰু বিস্কুট তেনেধৰণে কিনা বস্তু খাই থাকিব চাহৰ লগত খাবলৈ এটা ধুনীয়া পিঠা ৰেচিপি দিম বুলি ভাবিছোঁ ভাল লাগিলে নিশ্চয় চাব পিঠাটো ট্ৰাই কৰি চাব ভালে লাগে পিঠাটো মানে এইটো চট পূজাত দিয়া দিয়ে আৰু পূজাত প্ৰসাদ হিচাপে দিয়ে এইটো পিঠাটো কি বুলি কয় কিবা খোৱা পিঠা তেনেদৰে কয় সেই পিঠাটো ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ কৰি দিব আৰু যদিহে মোৰ চেনেল নতুন হয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ছাবস্ক্ৰাইবৰ কাষতে থকা ৰঙা বুটামটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে ঠিক আছে মই ট্ৰাই কৰোঁ কেনেকুৱা হয় এতিয়া 4:45 হ'ল সময় মই ভাত খাই আজৰি হৈ চাহৰ খাবলৈ এটা পিঠা বনালোঁ পিঠাটো এয়া এইটো হয় খাবলৈতো মানে বহুতেই টেষ্টি হৈছে চেনি অলপ বেছি হ'লে ভাল লাগিলে হয় কিন্তু চেনি কমাই দিছোঁ মিঠাটো অলপ কমাই দিছোঁ মিঠা কমাই দিয়াৰ কাৰণে তোমাৰ মজা হৈ থাকিব অলপ কমাই দিছোঁ পাপা চুগাৰ আছে খাব নোৱাৰে সেইকাৰণে মিঠাটো অলপ কম কৰি দিছোঁ ঠিক আছে কি কৰোঁ কি ৰূপত খাই আছোঁ অলপ পিছত চাহকাপ খাই লওঁ বাৰু গাপা ধুই আহিলোঁ আকৌ ঘামি গ'লোঁ দেখিছেনে আৰু এয়া যে আঙুলি অমিতা কাটোতে কাটিলে ভালকৈ মানে অলপমান কাটিছে আৰু মায়ে বান্ধি দিলে ইমান গৰম লাগিছে এইমাত্ৰ গা ধুই আহি সেই কাপোৰ সলাই লৈছোঁহে মাত্ৰ ঘামি জুমি চেচ অৱস্থা এতিয়া ভাত ৰান্ধোগৈ ভাত ৰান্ধোগৈ মানে পাপা আজি শনিবাৰ আছিলে পাপাই ব্ৰত ৰাখে যিহেতুকে দিনটো একো নাখায় সন্ধিয়া চাকি তাকি দি আহি খায় পাপা গৈছে জাগিৰো পাপা ওলাই গৈছে মানে অলপমান চাকি তাকি দি কৰি আহি মই ভাতবোৰ ৰান্ধি দিওঁ এটা ধুনীয়া ৰেচিপি শ্বেয়াৰ কৰিম আজি ধুনীয়া ৰেচিপি এটা শ্বেয়াৰ কৰোঁ বাহঁত আহিছিলে বাহঁত যায় এতিয়া বা আহিছিলে মোৰ বা নহয় মেৰু বৰ্তাৰ ছোৱালী আৰু বা আহিছিলে মাত দিছে ঠিক আছে মাত দি মাত খাই দি লওঁ মই বাৰু কথা পাতি আছোঁ পিছত কথা পাতি আছোঁ মানে মই ভাত পানী খাই আজৰি হৈ লওঁ বনাম ৰেচিপি শ্বেয়াৰ কৰিম বাৰু কি বনালোঁ কেনেকৈ বনালোঁ সেইটো এক্সট্ৰা ভিডিঅ'ত পাব আপোনালোকে ভিডিঅ' ভিডিঅ' দিবলৈ গ'লে বহুত দীঘলৈ যাব ন সেইটো কাৰণে ঠিক আছে লগ পাই আছোঁ অলপ পিছত মোৰ ভাত হ'ল বাৰু বনাই ভাত হ'ল এতিয়া চব্জি বনাম মই হেৰি বনাম কি কয় এইটো পনীৰ বনাম অমিতাৰ সৈতে কেনেকুৱা বনাই দেখাম চাওঁ বাৰু কেনেকুৱা বনাওঁ আৰু যদিহে মোৰ চাইডত নতুন হয় ছাবস্ক্ৰাইব কৰিব আগতে থকা বেলেগ অনুভৱে অন কৰি দিব যাতে আহিব লগা সকলোবোৰ ধৰণৰ ভিডিঅ' আপোনালোকে উপভোগ কৰিবলৈ পায় আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেলেগ অনুভৱে অন কৰি দিব সেয়া মই পনীৰ অমিতা বনাবলৈ লৈছোঁ পনীৰেদি অমিতা খাই পোৱা নাই চাগে আপোনালোকে নিশ্চয়
যদি কোনোবা খাই পাইছে দেন কমেন্ট কৰি জনাব আৰু লাইক কৰিব শেয়ার কৰিব আৰু যদি আপুনি নতুন হয় মোৰ ভিডিঅট কমেন্ট কৰিবলৈ নাপাহৰিব সাবস্ক্রাইব কৰিব তাহলে থাকা বেল আইকনটো দবাই অল কৰি দিব যাতে আহিব লগা সকলো ভিডিঅ আপোনালোকে পাই বলক আমি বনাও এটা অমিতা আৰু পনীৰৰ সবজি সানডে সন্ধিয়া 6টা মানে বাজিল ব্লগটো দিনটো কন্টিনিউ কৰিম বুলি ভাবি যা কালি এন্ডিং নকৰিলো ব্লগটো ক্লোজ নকৰিলো কিন্তু আজি মানে কম বিচাৰ আছিল যে ব্লগ কৰা সময় নহল এই সন্ধিয়া এইখিনি সময়ত ব্লগটো এন্ডিং কৰিবলৈ ওলাইছোঁ ঠিক আছে দেন পিছৰ ভিডিঅ'টো লগ পাম কেনেদৰে কি কথা কেনেদৰে পাতিম বাৰু আপোনালোকৰ খবৰ কেনেকুৱা জনাবচোন আমাৰ ফালে বহুত বানপানী হৈছে ঘৰ উঠা নাই বাৰু উঠিব নোৱাৰে আমাৰ ভেটি বহুত ওখ হয় ওচৰৰ মানুহবোৰৰ পিছফাল গোটেই বৰ গৈছে আমাৰ নাই বাৰু ঠিক আছে দেন পিছে পৰে লগ পাম আপোনালোকৰ ফালে বানপানীখিনি জনাবচোন মেছেজ কৰি কোনোবা কোনোবা ঠিক আছে লগ পাম আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু যদি মোৰ চেনেল নতুন হয় সাবস্ক্রাইব কৰি পাশতে থকা বেল আইকনটো দবাই অল কৰি দিব যাতে ভৱিষ্যতে আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে অহাটো ভিডিঅ'লৈকে ভালে থাকক সুস্থ থাকক সেয়াই আশা থাকিল